হেল্ল' ফ্ৰেণ্ডছ, পুনৰ এক নতুন ভিডিঅ'লৈ মই মোৰ ইউটিউব চেনেল ইউনিক মাজুলীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাগে নিশ্চয় ভালেই আছে। থাম্বনেইলৰ কপি দেখি আপোনালোকে নিশ্চয় গমেই পাইছে কি ভিডিঅ' হ'ব। প্ৰসূতি মাতৃৰ যতন কেনেকৈ ল'ব লাগে তাৰ ওপৰত বাইদেউসকলে এখন বাটৰ নাট কৰিছিল, আৰু সেই নাটখনো কি বা কেনেকৈ প্ৰসূতি মাতৃৰ যতন ল'ব লাগে সেই বিষয়ে তেওঁলোকে নাটৰ আকাৰেৰে সুন্দৰকৈ বুজাই দিছে। কাৰণ যদি এখন নাটকৰ আকাৰেৰে কিবা এটা বস্তু ভালকৈ বুজাই দিয়া হয় তেনেহ'লে সুন্দৰকৈ মানুহৰ মনত সাজ বহি যায়। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক, বাইদেউসকলে কেনেকৈ নাটখন দাঙি ধৰিছে। ৰজিতা মাজত আহা। মাকৰ গাখীৰৰ উপৰিও ইয়াক গোটা আহাৰ প্ৰদান কৰিব পৰা হ'ল আৰু দিবা দেই। ইয়াক মাজে মাজে গোটা আহাৰ দিবা, গোটা আহাৰৰ লগতে গাজৰ দিবা, গাজৰৰ হালোৱা দিবা আৰু খিচিৰি দিবা। খিচিৰিত পালেং শাক, সেউজীয়া শাক পাচলি, লাই শাক ঘৰতে পোৱা সেইবিলাক মিক্স কৰি দিবা। আৰু এটা কথা, লগতে অকল মাত্ৰ হেৰি নিমখীয়া খিচিৰিয়ে খুৱাই নাথাকিবা, কেতিয়াবা কেতিয়াবা মাজে সময়ে পায়স আদি কৰি মিঠা বস্তুও দিবা, তেতিয়াহে শিশুৱে মিঠা টেষ্টটো বুজি পাব। আৰু এতিয়া শিশুটো মই মানে ৱেট লৈছিলোঁ, ৱেটটো কমি আছে, সেইকাৰণে তুমি শিশুটোক খাদ্য পূৰা ভালকৈ যতন ল'ব লাগে। আৰু এতিয়া তোমাৰ শিশুটো পুষ্টিহীনত পৰি আছে, সেইকাৰণে তুমি নিমখীয়া হ'লে নহয় ব্ৰেণ্ডটো ডেভেলপ হ'বৰ কাৰণে মিঠা ভাল কম আহাৰ তুমি মাজে মাজে খুৱাই থাকিবা। আৰু কিবা এটা অসুবিধা পালে এই আশা বাইদেউক জনাবা আৰু আমাকো জনাবা দেই। আৰু সময়মতে বেজীকেইটা দিয়াবা আৰু আমাৰ কেন্দ্ৰলৈ গৈ পেলাই ইয়াক ভিটামিন আইৰণ এইবিলাক কৰা যোগান ধৰা হ'ব, দিবলৈ এলাহ নকৰিবা। এলাহ নকৰিবা আৰু তুমি ঘৰৰ আৰু আইতাগৰাকী আছে নহয় কেনেকৈ আইতাগৰাকী আছে নহয় ঐ বোৱাৰী, মোক চাহ লাগে, মোৰ ডিঙি শুকাই গৈছে, এতিয়ালৈকে 10 বাজি গ'ল, এতিয়ালৈকে চাহ দিয়া নাই। আইতা, আপোনাৰ বোৱাৰীক অকণমান কেঁচুৱাটো আপডাল ধৰিবলৈ সময় দিব, আমাৰ কি আপডাল দিব লাগে, খাদ্যৰ যোগান ধৰাত অকণমান মাক সহায় কৰি দিব। যোগান কি দিব লাগে, পুষ্টিহীনত পৰি আছে এতিয়া শিশুৱে নেকি, শিশুটোক আপোনালোকে বনোৱা ৰন্ধাৰ হেৰি উপৰিও খাদ্যৰ উপৰিও বেলেগকৈ ৰান্ধি দিব খাদ্য, এইবিলাকত সহায় কৰি দিব। আমাৰ দিনত দেখোন আমি আমাৰ খোৱা ভাতকে খুৱাওঁ, এতিয়া কি খুৱাব লাগে, আগৰ দিন নাই এতিয়া। এতিয়া আপুনি তেনেকুৱা নক'ব, কিয় নক'ম, এই পুৰণা ল'ৰা ছোৱালী ডাঙৰ ডাঙৰ হৈ গ'ল, বুঢ়া হৈ গ'ল, আমি আমাৰ খোৱা আহাৰটোহে খুৱাওঁ আমাৰ আগৰ দিনত। এতিয়া তেনেকুৱা খোৱালে নহ'ব, শিশুটো পঢ়া লিখা ভাল হ'ব লাগিব। এতিয়া তাই ছোৱালী হয়, ছোৱালী এগৰাকী মাতৃ হ'ব, সেইকাৰণে তাইক আপোনালোকে ভাল ধৰণে সুষম আহাৰ খুৱাব। যিহেতু খুৱাব আহিছে আপোনালোকে বেছি নাই দেখুৱাও, আপুনি তেনেকুৱা নক'ব, শিশুটোৰ ভৱিষ্যতৰ কথা। আৰু এতিয়া ছমাহ সম্পূৰ্ণ হ'ল, এতিয়া ৱেটটো কমি আছে, আপুনি সেই কথাটো বুজি নাপায় নহয়, আগৰ দিনত ৱেট লোৱা নাছিলে, একো লোৱা নাছিলে, সেইকাৰণে আপুনি কথাটো বুজি নাপায়। কিন্তু এতিয়া আমি মাহে মাহে ৱেট লৈ আছোঁ, সেইকাৰণে আমি বুজি পাইছোঁ, এতিয়া বুজি পাইছে নহয়। হয় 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 বাইদেউ, মই বুজি পালোঁ কথাখিনি, মই বুজি নোপোৱাৰ কাৰণে মই আপোনালোকক কৈ দিলোঁ, মই ক্ষমা বিচাৰিছোঁ। হ'ব বাৰু, বুজি পালে নহয়, এতিয়া আপুনি আপোনাৰ বোৱাৰী শিকাই থাকিব, বুজি পালে নহয়। বাটৰ নাটখন উপভোগ কৰি কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ ভিডিঅ'লৈ নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। পুনৰ এক নতুন ভিডিঅ'লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ, বাই বাই।